অসম বিধানসভাৰ প্ৰথম মহিলা উপাধ্যক্ষাগৰাকী কোন শুদ্ধ উত্তৰ হ'ব বনেলী হংমেন অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল শুদ্ধ উত্তৰ হ'ব শৰৎ চন্দ্ৰ গোস্বামী পদ্মশ্ৰী উপাধি লাভ কৰা প্ৰথম অসমীয়া কোন শুদ্ধ উত্তৰ হ'ব ডক্টৰ মথুৰা দাস পদ্মশ্ৰী উপাধি পোৱা অসমৰ প্ৰথম মহিলাগৰাকী কোন শুদ্ধ উত্তৰ হ'ব নলনীবালা দেৱী ৰাষ্ট্ৰপতিৰ পদ্মবিভূষণ সন্মান পোৱা প্ৰথম অসমীয়াগৰাকী কোন শুদ্ধ উত্তৰ হ'ব বিমলা প্ৰসাদ চলিহা প্ৰথম অসমীয়া ৰাজ্যপাল কোন আছিল শুদ্ধ উত্তৰ হ'ব বিষ্ণুৰাম মেধি ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথমখন অসমীয়া কথাছবিৰ নাম কি শুদ্ধ উত্তৰটো হ'ব এৰাবাটৰ সুৰ অস্কাৰ পুৰস্কাৰৰ বাবে মনোনীত হোৱা প্ৰথম আৰু একমাত্ৰ অসমীয়া ছবিখনৰ নাম কি শুদ্ধ উত্তৰটো হ'ব ভিলেজ ৰকষ্টাৰছ অৰ্জুন বঁটা বিজয়ীৰ দ্বিতীয়গৰাকী খেলুৱৈ কোন শুদ্ধ উত্তৰটো হ'ব মনালিছা বৰুৱা কোনে প্ৰথমে অসমীয়া ভাষাৰ অভিধান লিখিছিল শুদ্ধ উত্তৰটো হ'ব যাদুৰাম ডেকা বৰুৱাই সৰ্বপ্ৰথম মহিলা মহকুমাধিপতি কোন আছিল শুদ্ধ উত্তৰটো হ'ব সুশীব্ৰতা ৰায়চৌধুৰী